হ্যালো, মোৰ নাম ভৱানী জেচি হয়। মোৰ ডটাৰ, তাই 4 and 5 years old। তাই ডেণ্টেল প্ৰব্লেমছ হৈছিলে কিছুমান। আমি কেইবাটাও ক্লিনিকত গৈছিলোঁ ইয়াৰ আগতে, বাট ক'তো আমি ভাল চাজেশ্যন পোৱা নাছিলোঁ। এট লাষ্ট মই গুগলত চাৰ্চ কৰিলোঁ যে বেষ্ট ক্লিনিক হিচাপে কি আছে। চ' মই ফেমিলি ডেণ্টেল ক্লিনিকক পালোঁ আৰু আহি পেলাই তেওঁলোকত পৰামৰ্শ মৰ্মে যিখিনি তেওঁলোকে আগবঢ়ালে, যিখিনি হিচাপে ক'লে ট্ৰিটমেণ্ট কৰিবলৈ, আৰু একচুৱেলি তেওঁক কোৱা গৈছিলে যে এনেষ্টেচিয়া, জেনেৰেল এনেষ্টেচিয়া দি পেলাই যি কৰিব বুলি হস্পিটেলত। তো খুব এক্সপেঞ্চিভ আছিলে সেইটো ট্ৰিটমেণ্ট, আৰু তাৰ বাবে আৰু এটা অপশ্যন দিছিলে যে মই ৰেগুলাৰ উইকলি হিচাপে ভিজিট কৰি পেলাই তেওঁলোকক মই ট্ৰিটমেণ্টটো কৰিব পাৰোঁ। তেওঁলোকে মোক অনলি ফৰ ভিজিটত গোটেই কেভিটিছৰ প্ৰব্লেমখিনি, ক্ৰাউন লগোৱাৰ পৰা আদি কৰি গোটেইখিনি কমপ্লিট কৰি দিছে। বৰ ভাল লাগিছে, সেইকাৰণে থেংক ইউ ডক্টৰ আশীষ শৰ্মা এণ্ড তেওঁৰ ষ্টাফবিলাক। আৰু এতিয়া তেওঁ ট্ৰিটমেণ্টটো কমপ্লিট হৈছে আজি, এণ্ড তাৰ বাবে বহুত বহুত থেংক ইউ এণ্ড বেষ্ট উইচেছ।